রাজ্যৰ শিক্ষা বিভাগত 3 অক্টোবৰৰ পৰা বাধ্যতামূলক হ'ল শিক্ষা সেতু এপ। এই মোবাইল এপৰ জৰিয়তে চৰকাৰী বিদ্যালয়সমূহত দৈনিক শিক্ষকৰ উপস্থিতি আৰু ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ তথ্য আপলোড কৰিব। আৰু এই এপ যিহেতু বাধ্যতামূলক হ'ল 3 অক্টোবৰৰ পৰা, এতিয়া কেনেধৰণে সমস্যাৰ সন্মুখীন হৈছে এই এপৰ জৰিয়তে আৰু এই এপক লৈ বিভিন্ন ধৰণে বিসংগতিৰ অভিযোগ উত্থাপন হৈছে। আৰু আমি এই মুহূৰ্তত উপস্থিত আছোঁ ঢেকিয়াজুলিৰ ঠেলামৰাৰ এখন বিদ্যালয়ত, আৰু ইয়াত আমি জানিম তেওঁলোকৰ পৰা আচলতে এই এপ তেওঁলোকে কেনেধৰণে ব্যৱহাৰ কৰিছে আৰু কি কি সমস্যাৰ সন্মুখীন হৈছে। মোৰ কেমেৰা সহযোগী সেই দৃশ্যাংশ দেখুৱাব। আমি এনেধৰণে দৃশ্যাংশ দেখুৱাইছোঁ যিহেতু ৰাজ্যৰ শিক্ষা বিভাগত 3 অক্টোবৰৰ পৰা বাধ্যতামূলক হ'ল শিক্ষা সেতু এপ। আৰু এই এপৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ তথ্য আৰু শিক্ষকৰ উপস্থিতিৰ তথ্য দৈনিক আপলোড কৰিব। আৰু আমি এই মুহূৰ্তত সেয়া দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে শিক্ষকে এই মোবাইল এপৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ তথ্য তেওঁলোকে এনেধৰণে আপলোড কৰিছে। যিহেতু এই এপ ৰাজ্যৰ শিক্ষা বিভাগত বাধ্যতামূলক কৰা হৈছে 3 অক্টোবৰৰ পৰা, আৰু শিক্ষকসকলে এনেধৰণে তেওঁলোকে পুৱাই দৈনিকভাৱে তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ তথ্য আৰু শিক্ষকৰ উপস্থিতিৰ তথ্য ইয়াত আপলোড কৰিব লাগিব। আমি দৃশ্য দেখাইছোঁ আৰু এই এপক লৈ বিভিন্ন ধৰণে অভিযোগ উত্থাপন হৈছে। আচলতে এই এপটো আচলতে বিভিন্ন বিসংগতি আছে। শিক্ষক আছে, আমি তেওঁলোকৰ পৰা জানিম আচলতে কি সুবিধা হৈছে আৰু কেনেধৰণে তেওঁলোকে সমস্যাৰ সন্মুখীন হৈছে এই এপ ব্যৱহাৰ কৰোঁতে। ছাৰ কি ক'ব? নমস্কাৰ। যিহেতুকে আজি চৰকাৰে আমাৰ যি নীতি নিৰ্দেশনা বলবৎ কৰিলে, আমাৰ শিক্ষা সেতুৰ জৰিয়তে যি ল'ৰা ছোৱালীৰ যি আজি এই এটেণ্ডেঞ্চ আপলোড কৰি আমাৰ বিভাগক পঠিয়াব লাগে, সেই কাম আমি যোৱাকালিৰ পৰা আৰম্ভ কৰিছোঁ আৰু বৰ্তমান আমি দুটা দিনত কামখিনি কৰি ঠিকেই পাইছোঁ। কোনো অসুবিধা বিশেষভাৱে পোৱা নাই। তৎমুহূৰ্ততো কিছুমান ক্ষেত্ৰত আমি অলপ এটেণ্ডেঞ্চৰ ক্ষেত্ৰত কিছু ল'ৰা ছোৱালীৰ ফটোবোৰ আমি গ্ৰহণ কৰাত অলপ অসুবিধা হৈছে। তেওঁলোকৰ ফটোবোৰ আজি এপত গ্ৰহণ নকৰে, সেইটো আমি বিশেষভাৱে বেলেগে আমি খাতাত এণ্ট্ৰি কৰি ৰাখোঁ আৰু যিমান পাৰিম আমি এই কামখিনি সুন্দৰভাৱে কৰি আগবঢ়াই লৈ যাম বুলি মই বহুত আশা ৰাখিছোঁ। সমস্যা আৰু কি হৈছে বিশেষভাৱে? এনেকুৱা দুদিনহে হৈছে, গতিকে মই বৰ্তমান বিশেষ সমস্যা একো দেখা নাই। কিমান ছাত্ৰ ছাত্ৰী আছে আৰু আপোনাৰ বিদ্যালয়? মোৰ এই 120 নং ঠেলামৰা নিম্ন বুনিয়াদী বিদ্যালয়ত বৰ্তমান 297 গৰাকী আছে। সময় কিমান লয় ফটো উঠা? ফটো উঠাওঁতে বহুতখিনি সময় যায়। চাওক, আজি আমি 9টা বজাত প্ৰাৰ্থনা প্ৰাতঃসভা আৰম্ভ কৰিছোঁ, আমি 9টা 15 শেষ কৰিছোঁ, কিন্তু এতিয়া 10টা বজি পাৰ হ'ল। আমাৰ এইখিনি ল'ৰা ছোৱালী এটেণ্ডেঞ্চ লৈ ফটো লওঁতেই আমাৰ মানে ডেৰ ঘণ্টাৰ বেছিয়ে লাগি গৈছে বুলি ক'ব লাগিব প্ৰতিটো শ্ৰেণীতে আমি কামখিনি কৰি যোৱাত। গতিকে সেইফালৰ পৰা আমাৰ অলপ পাঠদান কৰোঁতে শিক্ষা প্ৰদানৰ ক্ষেত্ৰত আমাৰ বিশেষভাৱে কিছু অসুবিধা দেখা দি আছে বা দেখা দিব বুলি মই ভাবোঁ। এপটো চলাওঁতে কিবা অসুবিধা পাইছিলোঁ? নাই নাই, আমি এতিয়া বৰ্তমান একো অসুবিধা পোৱা নাই। আমি সময় বেছি লৈ সময়টোহে আমাক অলপ সমস্যাত পেলাইছে পাঠদানৰ ক্ষেত্ৰত। গতিকে মই ভাবোঁ এইখিনিও চাগে ঠিক হৈ যাব আৰু কালি পৰহিৰ ভিতৰত দুদিনৰ ভিতৰত মই ঠিক কৰাৰ যত্ন কৰিম, যিমান পাৰোঁ কামবোৰ ফাষ্ট কৰাৰ চেষ্টা কৰিম। হয়, এই সমস্যাও আচলতে শীঘ্ৰেই আচলতে দূৰ হ'ব বুলি তেওঁলোকে আশা কৰিছে। মই সেই দৃশ্য দেখাম। এয়া চাওক, এই এপত এনেধৰণে ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ তথ্য ইয়াতে তেওঁলোকে আপলোড কৰিছে আৰু এই আপলোড আচলতে দৈনিকভাৱে তেওঁলোকে কৰিব লাগিব। শিক্ষকে এনেধৰণে টেবলেট লৈ তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ যি উপস্থিতিৰ তথ্য এনেধৰণে আপলোড কৰিছে এই শিক্ষা সেতু এপত। বিসংগতি আছে, কিন্তু সেই বিসংগতিও শীঘ্ৰেই সমাধান হ'ব বুলি শিক্ষকসকলে কামনা কৰিছে। কাৰণ এই এপে আচলতে শিক্ষা বিভাগত যথেষ্ট সংস্কাৰ আনিব চৰকাৰী বিদ্যালয়সমূহত, তাকে আশা কৰিছে। আমি দৃশ্যাংশ দেখাইছোঁ এনেধৰণে এইসকল শিক্ষকে শিক্ষা সেতু এপত ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ তথ্য তেওঁলোকে আপলোড কৰিছে।